নমস্কাৰ, আবৃত্তি কৰিবলৈ লৈছো কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ ৰচিত কবিতা মোৰ দেশ। মোৰ প্ৰাণৰ প্ৰাণৰ, মোৰ গানৰ গানৰ মোৰ দেশ। মোৰ প্ৰতিটো কামেই, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কুঁহে কুঁহে সেই সপোনৰ কলৰুই। দেখে দেখে দেশ আছে এনে বহু দেশৰ, অৰঙে দৰঙে মই খুৰিছো বহু বন্ধুৰ হাতে, হাতে হাতে হাত ধৰি ফুৰিছো। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক চিৰাইছো বন্ধুৰ হাতে, প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছো। তাৰপিছত আকৌ আৰম্ভ কৰিছো নতুন যাত্ৰা, এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ ৰুমে মোক দিছে ভালপোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ, প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস, প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছো, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছো। ৰণুৱা বনুৱা হালোৱা এই সকলোৰে মাজত মই আছো মোৰ দেশৰ বাবে, অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছো। জীৱনে মৰণে, হয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছো, শত্ৰু মিত্ৰ সকলোকে মই চিনিছো, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছো, শান্তিৰ চৰাই জুৰিক আজলি ভৰাই মই দিছো ভঁৰালৰ ৰেমুঠি ধান, পৰাণৰ একোটি গান। আৰুতো মোৰ একো নাই, মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ, আদৰ্শৰ কঠিন পৰ্বতমূললৈ। ধন্যবাদ।